মানে ইমানেই বেজে লিকেজ হৈ থাকে কেতিয়াবা ৰাতি হ'ব নোৱাৰো একদম গোটেই নাইটি দুটা তিনিটা চেঞ্জ কৰিবলগীয়া হয় মানে কৈছো নহয় তিতি জুৰুলি জুপুৰি ক'ৰবাত ওলাই যাব নোৱাৰি ভালকৈ পটককৈ মানুহৰ আগত ৰখি দিব নোৱাৰি কোনটোৰ লগত কেতিয়া কি হৈ যায় ক'ব নোৱাৰি কিন্তু মই শ্বেয়াৰ কৰিবলৈ আহিছোঁ যে এইখিনি কৰি মোৰ কি হৈছিলে আৰু এইখিনি ভাল গুণ বেয়া গুণ সকলোখিনি মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম যে ইমান ধুনীয়া এটা সুবিধা থকাৰ পাছত যদি নাজানে তেতিয়া মোক জনাই দিয়াতনো মোৰ কি ভুল হ'ল সেইকাৰণে মই শ্বেয়াৰ কৰিছোঁ দেই আৰু সেই তেনেকৈ ব্ৰাটোৰ ভিতৰত ভৰাই লৈ গোটেই ৰাতিটো এইটো মানে ইউজ কৰি পেলাই থাকিব পাৰে আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ক'ব বিচাৰিছোঁ যে যিসকল মহিলাই মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে প্লিজ ভিডিঅ'টো শেষলৈকে চাব আৰু যিসকল ইয়াৰ ভুক্তভোগী বা যিসকলক দৰকাৰ হৈছে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিসকল পুৰুষ তেওঁলোকেতো চাব পাৰিব আৰু তেওঁলোকৰো যদি কাৰোবাৰ ইনকেছ দৰকাৰ হৈছে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব গতিকে আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি গৈ থাকোঁ বলক আপোনালোকৰ ব্ৰেষ্ট ফিডিং জাৰ্ণিটো কেনেকুৱা বাৰু আপোনালোকৰ ব্ৰেষ্ট ফিডিং কৰোঁতে ওৱান ছাইড ব্ৰেষ্ট ফিডিং কৰি থাকোঁতে নেক্সট ছাইডত লিকেজ হৈছিলে নেকি আৰু এইখিনি সমস্যা মই ভুক্তভোগী আজিৰ পৰা ডেৰ বছৰ আগতে যিহেতুকে আমাৰ আদ্ৰিকাৰ জন্ম হৈছিলে আৰু তাৰ পাছত যেতিয়া প্ৰথমবাৰলৈ মই ব্ৰেষ্ট ফিড কৰিবলৈ লৈছিলোঁ তেতিয়া যে সেইটো এটা জাৰ্ণি মই আপোনালোকৰ লগত এক্সপ্ৰেছ কৰিব নোৱাৰোঁ মানে কেনেকুৱা এটা জাৰ্ণি আছিলে যিটো বহুত পেইনফুল আছিলে যদি কাৰোবাৰ লগত হৈছে তেনেহ'লে চাগে নিশ্চয় গম পাইছে কোনটো কথা মই কৈছোঁ সেইটোৰ বিষয়েও এটা মই টপিক নেক্সট ভিডিঅ'ত আনিম বুলি ভাবিছোঁ মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা যিহেতুকে মই আজিৰ যিটো ভিডিঅ' প্ৰস্তুত কৰি আনিছোঁ সেইটো মোৰ কমপ্লিট এক্সপিৰিয়েঞ্চৰ তৰফৰ পৰা কাৰণ কি মই এনেই আজে বাজে ওপৰতে কথা কৈ পেলাই মই ভিডিঅ'টো ষ্টাৰ্ট কৰিব বিচৰা নাই সেইকাৰণে যিখিনি মই ভুক্তভোগী হৈছিলোঁ সেইখিনি চাগে বহুতেই ভুক্তভোগী হৈছে আৰু সেই আজি যিখিনি মই শ্বেয়াৰ কৰিম সেইখিনিৰ পৰা যাতে বহুতৰ সহায় হয় সেইকাৰণে মই ভিডিঅ'টো আগবঢ়াইছোঁ আপোনালোকে চাব বুলি মই আশা কৰিলোঁ আৰু আজি আপোনালোকৰ লগত মই যিটো প্ৰডাক্টৰ বিষয়ে কথা পাতিবলৈ আহিছোঁ সেই প্ৰডাক্টটো হ'ল এইটো আপোনালোকে চাগে দেখি নিশ্চয় যিসকলে জানিছে সেইসকলকে মানে তেওঁলোকে বুজিছে কিন্তু যিসকলে বুজা নাই তেওঁলোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব তেতিয়াহ'লে গম পাব এইটো হৈছে মিমিৰ এটা মেটাৰনিটি ব্ৰেষ্ট পেড হয় যিটো আমি নতুন নতুন মা হ'লে বা ছেকেণ্ড টাইম মা হ'লেও মই ছেকেণ্ড টাইম মা হ'লে কেনেকুৱা হয় সেইখিনি কথা মই বৰ্তমান একো ক'ব নোৱাৰিম কাৰণ কি যিহেতুকে ময়ো ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিছিলোঁ মাদাৰহুড বহুত এটা ভাল এটা মানে ফিলিংছ যিটো ভাষাৰে প্ৰকাশ কৰিব নোৱাৰি একচুৱেলি যিমান কষ্ট হ'লেও যিমান দুখ হ'লেও সন্তানৰ কাৰণে সেইটো মানে সন্তানৰ মুখখন চায়ে মানে বহুত ধুনীয়াকৈ সহ্য কৰি আগুৱাই যাব পাৰে আৰু যিসকল মা তেওঁলোকে চাগে নিশ্চয় কথাটো গম পাইছে বাকী আজিৰ ভিডিঅ'টো তেনেহ'লে আৰম্ভ কৰোঁ আপোনালোকে চাগে নিশ্চয় দেখি গম পাইছে যিহেতুকে ডেৰ বছৰ হৈ গ'ল সেইকাৰণে পেকিংটো অকণমান দিগদাৰী উল্টা পুল্টা হৈ গৈছে মই বহুত দিনৰ পৰা এই পেকিংটো পৰ্যন্তলৈকে থৈ দিছোঁ এই ভিডিঅ'টো যাতে আপোনালোকৰ বাবে মই শ্বেয়াৰ কৰিব পাৰোঁ আৰু যাতে আপোনালোকৰ সহায় হয় সেইকাৰণে মই পেকিং পৰ্যন্ত মই থৈ দিছোঁ আজিৰ পৰা ডেৰ বছৰৰ আগত কিনা এই বস্তুটো যিসকলে জানে তেওঁলোকে জানে যিসকলে নাজানে তেওঁলোকৰ বাবে এই ভিডিঅ'টো ইয়াতে এনেকৈ কৰি এটা পেকিং আহে আৰু সেইটোৰ পৰা উলিয়াই এনেকুৱা এটা পেকিং আহিব আৰু এই পেকিংটোত একচুৱেলি দুটা প্ৰডাক্ট সোমাই আছে তেনেকুৱা সেইকাৰণে বহুত বেছি ডাঙৰ লাগিছে আৰু পেকিঙো যথেষ্ট ধুনীয়াকৈ আহে এয়া আৰু এইটো এনেকৈ খুলি পেলাই ইয়াৰ ভিতৰতেই পাব এনেকুৱা কিছুমান পেড যিখিনি আমি কওঁ মেটাৰনিটি ব্ৰেষ্ট পেড আৰু সকলোৱে জানে মই আপোনালোকক এইটো এডুকেশ্যন দিবলৈ অহা নাই ইয়াৰ বিষয়ে কিন্তু মই শ্বেয়াৰ কৰিবলৈ আহিছোঁ যে এইখিনি কৰি মোৰ কি হৈছিলে আৰু এইখিনি ভাল গুণ বেয়া গুণ সকলোখিনি মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম মানে মেটাৰনিটি ব্ৰেষ্ট পেডত থকা ভাল গুণ বেয়া গুণ কেনেকৈ ইউজ কৰিব লাগে এইটো বেয়াকৈ ইউজ কৰিলে কি হয় ভালকৈ ইউজ কৰিলে কি হয় এভৰিথিং আজি মই এই ভিডিঅ'টোৰ ভিতৰত মই আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু এইটো যেতিয়া আপোনালোকে দেখিছে এইটো এটা ব্ৰেষ্ট পেড এনেকুৱা বহুতকেইটা আহে তাৰ ভিতৰতে আপোনালোকক যদি লাগে তেতিয়াহ'লে আপোনালোকে লিংকটো মোক ইনবক্স কৰিব চৰি মানে মেছেজ কৰিব মই লিংকটো আপোনালোকক শ্বেয়াৰ কৰিম এইটো ইয়াতে এটা ধুনীয়া ছাৰ্ফেচ একদম ছফ্ট এটা কটন লেয়াৰ নিচিনা আছে সেইটো আৰু ইয়াত ডাবল লেয়াৰ হয় ইয়াত দেখিছে মই টানি দিছোঁ এনেকৈ ডাবল লেয়াৰ যিটো আপোনালোকে ব্ৰেষ্ট ফিডিং কৰোঁতে ব্যৱহাৰ কৰিব পাৰে মানে ব্ৰেষ্ট ফিডিং কৰি হোৱাৰ পাছত কৰোঁতে নহয় চৰি
যেতিয়া আমি নিউ নিউ মা হওঁ বা যিসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ কথা বাৰু কোৱা নাই, তেতিয়া আমি যিহেতুকে অলৰেডি প্ৰথমৰ পৰাই পেইনফুল হয়েই এইটো ফাৰ্ষ্ট ব্ৰেষ্ট ফিডিংটো। তাৰপাছত যেতিয়া আমি ওৱান ছাইড ব্ৰেষ্ট ফিড কৰোঁ, তাৰপাছত যেতিয়া নেক্সট ছাইডটোৱেদি যেতিয়া লিকেজ কৰিবলৈ লয়, তেতিয়াতো আৰু কথাই নাই, কিমান বেছি প্ৰব্লেম। ক'ৰবাত ওলাই যাব নোৱাৰি, ভালকৈ পটককৈ মানুহৰ আগত ৰখি দিব নোৱাৰি, কোনটো লগত কেতিয়া কি হৈ যায় ক'ব নোৱাৰি। কিছুমানৰ নহয় কিন্তু দেই, চবৰে নহয়, মই সেইটো কথা কোৱা নাই, কিন্তু কিছুমানৰ বহুত বেছি হয়, যিটো মই ফেচ কৰি আহিছোঁ। আজি মই লাজ নকৰাকৈ কথাখিনি শ্বেয়াৰ কৰিছোঁ। আৰু এনেকুৱা এটা চিটুৱেশ্যন মোৰ হৈ গৈছিলে, যিটো চিটুৱেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, মানে কৈছোঁ নহয় তিতি জুৰুলি জুপুৰি। আৰু সেইটো টাইমত এনেকুৱা হৈছিলে, December 8th আমাৰ ছোৱালী জন্ম, তেতিয়াতো পূৰা ঠাণ্ডা দিন, আৰু জানুৱাৰী ফেব্ৰুৱাৰীলৈকেতো আৰু তেতিয়া 1 মান্থ 2 মান্থ হৈ যায়, তেতিয়ালৈকে তাই পূৰা ব্ৰেষ্ট ফিড কৰে। আৰু তেতিয়া মোৰ মেইন সমস্যাটো ষ্টাৰ্ট হৈছিলে, যে একদম মানে ওৱান ছাইডত যেতিয়া মই ব্ৰেষ্ট ফিড কৰোঁ, তাৰ নেক্সট ছাইডটোত মানে ইমানেই বেজি লিকেজ হৈ থাকে, কেতিয়াবা ৰাতি শুব নোৱাৰোঁ, একদম গোটেই নাইটি 2-3 চেঞ্জ কৰিবলগীয়া হয়। ভাবক তেতিয়া বহু, চবৰে নহয় কিন্তু দেই, মই এইটো কথা কোৱা নাই, মোৰ চিনাকিৰো বহুতক মই এইটো কনচাল্ট কৰিছোঁ যে তোমালোকৰ এনেকুৱা হৈছে নেকি, তোমালোকৰ এনেকুৱা হৈছে নেকি, কিন্তু তাৰ মাজতো বহুতৰে হৈছে, আৰু তাৰ মাজতো কিন্তু বহুতৰ হোৱা নাই, আৰু যিসকলৰ হৈছে একজেক্টলি একদম মোৰ নিচিনাই হৈছে, আৰু যিসকলৰ হোৱা নাই কিন্তু একেবাৰেই প্ৰব্লেম পোৱা নাই হা। আৰু তাৰপাছতে মানে এনেকুৱা কণ্ডিশ্যনলৈকে হৈ যায়, ৰাতি যেতিয়া ঠাণ্ডা, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী এইকেইটাত কেনেকুৱা ঠাণ্ডা হয়, সেই ঠাণ্ডাকেইটাত যেতিয়া শুই উঠি উঠি 2-3 কুৰ্তি যেতিয়া চেঞ্জ কৰিবলগীয়া হয়, তাৰ দুই তিনিটা নাইটি যেতিয়া চেঞ্জ কৰিবলগীয়া হয়, তাৰ ওপৰঞ্চি বেবী মানে সাৰ পাই থকা, আমাৰ এটা কাৰণে মই বাছিলোঁ যে আমাৰ বেবী ৰাতি মানে ইমান সাৰ নাপায়, হ্যাঁ তাইক মানে খোৱাবৰ কাৰণে আমি নিজে জোৰ কৰি উঠাবলগীয়া হয় এনেকুৱা, সেইকাৰণে সেইটো ক্ষেত্ৰত যেনিবা বাচিলোঁ। বাকী যিসকল তেনেকুৱা এটা প্ৰব্লেম থাকে যে মানে বেবী নোহোৱে ৰাতি, দিনত হোৱে, সেই তেনেকুৱা প্ৰব্লেমতো আৰু কথাই নাই, আৰু কিমান বেছি তাত, তাৰ ওপৰত যি হৰ্মনেল চেঞ্জ এনেকুৱা কথা কিছুমান থাকে যিখিনি কাৰণে মুড চুইং হৈ থাকে। তো তেনেস্থলত যদি ঠাণ্ডা দিনত যদি কাৰোবাৰ জন্ম হৈছে, তাৰপাছত যদি 2-3 নাইটি চেঞ্জ কৰিবলগীয়া হয়, একদম মানুহৰ আগত যাব নোৱাৰি, ইফালে যাব নোৱাৰি, সিফালে যাব নোৱাৰি, যেতিয়া একদম লিকেজ কৰি থাকে, গোটেই কাপোৰ তিতি থাকে, তেতিয়া মানে এটা বহুত ভাল প্ৰডাক্টৰ মানে দৰকাৰ হয়, নহয় জানো? তেতিয়া মই সেই তেওঁলোকৰ কাৰণে এটা প্ৰডাক্ট লৈ আনিছোঁ, সেই প্ৰডাক্টটো হৈছে, এইটোৱে আপোনালোকক অলৰেডি আগে আগে কৈ আহিছিলোঁৱেই, যে মেটাৰনিটি ব্ৰেষ্ট ফিড। আৰু এইটো আপোনালোকে অনলাইন সকলোতে পাই যাব, মই কিন্তু এইটো ফ্লিপকাৰ্টৰ পৰাই লৈছিলোঁ, মই চোৱাগৈ নাই ইমান ক'ত ক'ত পাব, ফ্লিপকাৰ্টৰ পৰাই লৈছিলোঁ। আৰু এইটো মই ইউটিউবতে চাৰ্চ কৰিছিলোঁ, চাৰ্চ কৰা নাই, ইউটিউবত আহি গৈছিলে এনেকৈ পেজ এটাই, এই মানে এড কৰি থকা আহি গৈছিলে, কাৰণ কি সেইটো সময়ত মই বহুতখিনি বেবীৰ কথা এনেকৈ চাই থাকোঁনে, তেতিয়া মানে এইটো এড আহি গৈছিলে, তেতিয়া এড আহি থাকোঁতে মই চাইছিলোঁ, তেতিয়া চাৰ্চ মাৰি চালোঁগৈ, তেতিয়া ভাবিলোঁ অ' এইটো দেখোন মোৰ কাৰণে বহুত হেল্পফুল হ'ব, আৰু সেইকাৰণে তেতিয়াই মই কিনিছিলোঁ, আৰু তেতিয়াই ভাবি থৈছিলোঁ যে এনেকুৱা এটা ভিডিঅ' মই শ্বেয়াৰ কৰিম, সেইকাৰণে শ্বেয়াৰ কৰিছোঁ। আৰু ইয়াৰ এতিয়া ভাল গুণ, বেয়া গুণ, কেনেকৈ ব্যৱহাৰ কৰে সকলোখিনি মই ক'ম এতিয়া। অ'কে, এতিয়া আহোঁ এইটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে, এইটোতো ব্যৱহাৰ কৰিব লাগে কেনেকৈ সেইটো চাগে চবৰে আইডিয়া এটা হ'বই। আৰু এটা কথা আছে, এইটো ব্যৱহাৰ কৰা এটা ব্ৰাও এক্সট্ৰাকৈ আছে হা, গৰম দিনত বাৰু ব্ৰা পিন্ধিব নোৱাৰি, আৰু এইটো ইউজ কৰাও গৰম দিনত মোৰ মতে পচিবল নহ'ব, কাৰণ কি ব্ৰেষ্ট ফিডিং মাসকলে ইমান ব্ৰা পিন্ধি থাকি মানে কমফৰ্টেবল নাপায়, সেইটো মই মোৰ ফালৰ পৰা কৈছোঁ, আৰু কোনেও যাতে ব্যক্তিগতভাৱে লাজ নাপাব হা কথাখিনি শ্বেয়াৰ কৰাৰ কাৰণে, আৰু মোক গালিও নিদিব কিন্তু দেই, আৰু সেই তেনেকুৱা কথা। তাৰপিছত সেইটো কাৰণেও এক্সট্ৰা এটা ব্ৰা কিনিবলৈ পায়, সেইটো আপোনালোকক মই দেখুৱাম, আৰু সেইটো পাছৰ ভিডিঅ'ত কেতিয়াবা দেখুৱাম। তাৰপৰা সেইটো মানে তাৰ ব্ৰাটোৰ ভিতৰত সোমোৱাই একদম ধুনীয়াকৈ এটা পজিশ্যনত আপোনালোকে এই বস্তুটো এনেকৈ লগাই, মই ওপৰতে দেখুৱাইছোঁ, এনেকৈ কৰি লগাই থ'ব পাৰিব, আৰু ব্ৰাটো ধুনীয়াকৈ পিন্ধি দি তাৰ ওপৰত কাপোৰ, ফুৰিব যাওঁতেও এইটো মানে ভাল হ'ব, লগতে ৰাতি যে ৰাতি এতিয়া মানে আৰু এটা কথা, বহুতে কয় যে মই কাপোৰ এনেকৈ চাদৰ বান্ধি থওঁ বা কিবা কিবা তেনেকৈ মানে মোৰ মতে এনেকুৱা লাগে যেন যদি সুবিধাবোৰ আছে তেনেহ'লে এই সুবিধাবোৰ ল'ব লাগে, নহয় জানো? সেইকাৰণে মানে কেতিয়াবা বেয়াও লাগে যে ইমান ধুনীয়া এটা সুবিধা থকাৰ পাছত যদি নাজানে তেতিয়া মোক জনাই দিয়াতনো মোৰ কি ভুল হ'ল, সেইকাৰণে মই শ্বেয়াৰ কৰিছোঁ দেই। আৰু সেই তেনেকৈ ব্ৰাটোৰ ভিতৰত ভৰাই লৈ
তেনেকে এটো এনেকে কৰি লগাই থব পাৰে আৰু তাৰ পিছতে ধুনিয়া কৰি আৰামসে ৰাতি হ'ব পাৰে আৰু গুটেই ৰাতি এটো লগাই থলো কোনো প্ৰবলেম নাই কিন্তু গুটেই ৰাতিটো এটো মানে ইউজ কৰি পেলাই থাকিব পাৰে আৰু ইনুকুৱা এটা পেকট মোৰ মতে ছটা আহিছিল নেকি ডেৰ বছৰ আগতে কৈছিলো যে পাহৰি থাকিলো মানে সকলোখিনি আৰু ইয়াৰ সাইজ আছে হা মানে মই এটা দুটা সাইজৰ লৈছিলোঁ এই দুটা ডাঙৰ অকণমান এইকেইটা অকণমান ডাঙৰ আৰু ইয়াত যে সৰু সাইজ এটা আছে এইটো দেখিছেনে সাইজকেইটা ধৰিব পাৰিছেনে বাৰু ইয়াত দুটা সাইজ আছে কিন্তু দেই এইটো সৰু সাইজ এইটো ডাঙৰ সাইজ আপোনালোকে পৰাপক্ষত ডাঙৰ সাইজটো ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব সৰু সাইজটো কি হয় মানে যদিও ব্ৰেষ্ট যদি কেনেবাকৈ সাইজ সৰুও থাকে তথাপিও কিন্তু এইটো মানে কমফৰ্টেবল নহয় নিচিনা লাগে মোৰ কাৰণ কি এইটো মানে কম মানে লিক আৰু এইটোৰ উপৰিও লিক হৈ যোৱাৰ নিচিনা লাগে মোক সেইকাৰণে মানে এই ডাঙৰ সাইজটো মানে অকণ বেছি ভাল নিচিনা লাগে এইকেইটা আৰু এইকেইটা ইউজ কৰি হোৱাৰ পাছত আপোনালোকে গোটেই ৰাতিও থ'ব পাৰে বা সলাবও পাৰে তেতিয়া সলাই মেলি কি কৰিব গৰম পানীত এইটো ধুনীয়াকৈ ধুব মানে গৰম পানীত ধুই তিয়াই পেলাই কমপ্লিট ক্লিন কৰি পেলাই এইটো মেলিব আৰু কি হয় জানেনে মোৰ নিজৰ অসাৱধানৰ কাৰণে এদিন মই এইটো ক্লিন কৰি থাকোঁতে তলত পৰি গৈছিলে তাৰ পৰি যোৱাৰ ফলত ইয়াত কিবাকিবি লাগি আছিলে মোৰ মতে মই এনেকৈ জাষ্ট কোবাই পেলাই মানে ঝাৰি পেলাই আকৌ ইউজ কৰি দিলোঁ তাৰপাছত কি হ'ল মোৰ গোটেই মানে খৰ হৈ গ'ল যাৰ কাৰণে মোৰ বহুত বেছি প্ৰব্লেম হৈছিলে যিহেতুকে বেবী ব্ৰেষ্টফিড কৰাই আছিলোঁ বেবীলৈ যাতে মানে গুচি নাযাওক সেইকাৰণে মানে বহুত বেছি সাৱধানতা হ'বলগীয়া হৈছিলে সেই ভুলটো যাতে নকৰে মানে এইটো যাতে ধুব ধুওঁতে যাতে বহুত সাৱধানে ধুব ইয়াত যাতে একো বস্তু বেয়া লাগি নাথাকে সেইটো এটা মই মানে নিজে প্ৰমাণ পালোঁ যে তেনেকুৱা বেয়া লাগি থকাৰ কাৰণে মোৰ সেই প্ৰব্লেমটো হৈ গ'ল আৰু সেই প্ৰব্লেমটো হোৱাৰ কাৰণে নিজৰ বহুত কষ্ট বেছি বহুত বেছি কষ্ট হৈছিলে আৰু বাকী কি ক'ম এয়াই শ্বেয়াৰ কৰিব বিচাৰিলোঁ আশা কৰোঁ আপোনালোকৰ বহুতৰে সহায় হ'ব আৰু যিসকলে জানা নাছিলে তেওঁলোকে এইটো ল'ব পাৰে আৰু আপোনালোকে দামটোৰ কথা চাগে নিশ্চয় এতিয়া ভাবিছে হয়তো এইটো বহুত বেছি দাম হ'ব বুলি ভাবিছে কিন্তু ইমান বেছি দামো নাছিল আছিলে এইটো এইটো 399 মানে 400 ৰুপিজে লৈছিলে ইয়াতকৈ মানে কমতো থাকিব ইয়াত এতিয়া মোৰ ছটা আহিছে ছটাৰ সলনি যদি আপুনি দুটা বা তিনিটা লয় তেতিয়া মানে কি কম দামত আহিব আৰু এইটো যিহেতুকে মোৰ ছটা আছিলে সেইকাৰণে 400 লৈছিলে সেইটোৱে নিজৰ সুবিধা অনুযায়ী আপোনালোকে ল'ব পাৰিব বাকী এইটো মোৰ আজি শ্বেয়াৰ কৰিবলগীয়া টপিকটো এইটোৱে আশা কৰোঁ আপোনালোকে বহুত বেছি ভাল পালে চাগে আৰু আগলৈও চাই থাকিব বুলি আশা কৰিলোঁ দেই আজিৰ ভিডিঅ'টো যে এইটো ব্যক্তিগত ভিডিঅ' এটা শ্বেয়াৰ কৰিলোঁ কাৰণে আপোনালোকে আকৌ দম চম দি মেলি মোক অ' মা ভয়ে লাগে কেতিয়াবা এইবোৰ কথা বাৰু যি কি নহওক আজিলৈ তেনেহ'লে বাই বাই।